ভাল হৈছোঁ হেল্ল' ৰাইজ সকলোকে শুভ সন্ধিয়া জনাই মোৰ চেনেলৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু এতিয়া মানে সাতটামান বাজিছে আৰু আৰু বজাৰলৈ গৈছিলোঁ বজাৰ চোজাক কৰি আনিলোগৈ তাৰপিছত আনি পেলাই আনি বোলো চাহ অকণো খাই ল'লোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ আৰু যিহেতু আজি মানে কিবা এটা বনাবলৈ লৈছোঁ আৰু সেইটো কাৰণে ভাবোলো আৰু কিনো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বোলো আপোনালোকে সন্ধিয়া চেকআপ খালে নাই জনাব আৰু আৰু মোৰ ভিডিঅ'টো ধুনীয়াকৈ চাই গৈ থাকিব কিনো মই বনাবলৈ লৈছোঁ ব'লকচোন পাকঘৰলৈ যাওঁ বহুদিনৰ পিছত পংগক দেখুৱাম ডাঙৰ পংকজ একদম কিটচেনত খেলো চাই আছে লগতে একদম পূৰা ফেচিং চিচিং কাটি আছে বন্ধাকবি কাটি আছে বৰ ধুনীয়াকৈ কাটিলা দেই হে বৰ ধুনীয়াকৈ কাটিলা মাজে কাটিছে আৰু পংকজে বনাব কিবা এটা মানে আজি পংকজ কিটচেনটো পং পংকজৰ নামতে শিকিছোঁ আৰু দলৰ নিচিনাকৈ চাইছে দেখিছে গাইছে কেনেকৈ চাইছে দলোৱাৰ নিচিনাকৈ আকৌ চোৱা এইও এনেকুৱা চাই নামাই বাৰু দেই আকৌ যোৱা তাৰ পৰা অনা বস্তু দিলা সেই তাহাঁতকে উলিয়াম এতিয়া মই বহি আছো বহি থাকিলে মানে শান্তি নাই মই ক'লেহে তোক খানা টেষ্টি হ'ব আই এইখন কি বনাই আছা তুমি কি ঢেল ঢেল পকৰা বনাইছা কি বন্ধাকবি আছিলে অ বন্ধাকবিখিনি সেইকাৰণে কাটিছিলা তুমি পকৰা বনাইছা অ মা বৌ মাগু কি পকৰা বনাইছা তুমি আজি বাকলি গুচাম কথা দিম পিয়াজৰ বাকলি গুচাবলৈ কৈছে দাইছ মই পিয়াজৰ বাকলি কেইটা গুচাই লওঁ দেই ৰঙা সে ৰঙা হৈছে খাম লাগিছে কেনেকুৱা লাগিছে গাইজ কালাৰটো জনাব দেই কালাৰটো বন্ধাকবি খকৰা কালাৰ কেনেকুৱা হৈছে জনাব একদম মস্তি কালাৰ হৈছে পিঁয়াজ এইবো বহুত দিনৰ পিছত বনাইছোঁ ল'ৰাটোৱে লাষ্টৰখিনি দি আছে সেয়া লাষ্টৰ দি আছে আৰু এইখিনি কাঢ়ি দিলে পূৰা এটা খাই চাওঁ দেই দেই খাই চাবলৈ একো টেষ্ট নাই মানে ইয়াত নিমখ চিমখ দিয়া হোৱা নাই নহয় কেনেকৈ কি বনাব ময়ো নাজানো এইটো খালী দেখিবলৈ ধুনীয়া লাগিছে যে সেইকাৰণে মই বোলো একামো মাৰি চাওঁ একো নাভাবা নহয় জানো এতিয়া একদম টেমা চেমা লৈ আহিছোঁ দেই গাইজ টেমা চেমা লৈ আহিছোঁ মানে বজাৰ কৰিছিলোঁ পোক খাই থাকিলেতো নহ'ব আৰু যিহেতু কওঁক যে সময় নাথাকে বজাৰ কৰিবলৈ সেইটো কাৰণে আজি সময় আছিলে বজাৰ কৰি আহিলোঁগৈ মানে বজাৰ কি আৰু ঘৰৰ বজাৰখিনি সেনেকৈ আৰু কেতিয়াও খাই নোপোৱা বস্তু এটা আনিছোঁ আজি দেই এইটো কি বুলি কয় ক'বচোন এইটো মানে এনেইতো হোৱাইট বান বুলি আছে হোৱাইট বন বেলেগ এটা নাম কৈছিলে দোকানীজনে মই পাহৰি থাকিলোঁ তাৰপিছত মই দোকানীজনক সুধিছিলোঁ এইটো বোলে কেনেকৈ খায় হোৱাইট বন বুলি খাইছে বোলে বোলে অঁ লৈ না লৈ এনে বোলে মই বোলে তোমাক শিকাই দিম বোলে এইটো বোলে কেনেকৈ খাবা বহুত ভাল হয় বোলে খাব বোলে বোলে নাজানো আৰু খাবলৈ কেনেকুৱা এনেকৈ টাৱাত বোলে গৰম কৰি চচ চচ লগাই খাবা মজা লাগিব বোলে দোকানীহে দোকানী দাদাই এতিয়া পঠিয়াই দিছে আৰু খালেহে গম পোৱা যাব কেনেকুৱা লাগে বাকী চয়াবিন আনিছোঁ মচলা চয়াবিন ভাল লাগে খাই কেক এটা আনিছোঁ বিস্কুট আনিছোঁ এইবিলাক বস্তু যিটো চাহৰ লগত প্ৰয়োজনীয় আৰু আৰু এইফালে ম'হৰ কাৰণে আনিছোঁ কমফৰ্ট কিলাৰ দুপেকেট তাৰপিছতে হেড এণ্ড চ'ল্ডাৰ আনিছোঁ এইফালে আনিছোঁ দফ কণ্ডিচনাৰ পেকেট আৰু আমুল গ'ল আমুল গ'ল এইটো গাখীৰ মানে আমুল তাজাটো মই ভাল নাপাওঁ বহুত পাতলা হয় গাখীৰটো সেইকাৰণে আমুল গ'লটো আনো এইটো ডাঠ হয় গাখীৰটো আৰু এইটো খায়ো ভাল লাগে দেই আমাৰ ঘৰৰ ফালে আকৌ এইটো পোৱা নাযায় মই তাত গৈ বিচাৰিলেও নাপাওঁ এইটো ইয়াত আকৌ পায় বাৰু তাৰপিছতে আকৌ চচ যিহেতু চচটো প্ৰয়োজনীয় আৰু ঘৰত চচ আনিলোঁ আৰু বাকী আৰু এইখিনি মছলা সেয়াই আৰু বস্তু বাকীবিলাক আৰু পিঁয়াজ আলু দাইল আৰু কি কি বুট আনিছোঁ আৰু কিবা কিবি এনেকৈ আনিছোঁ অঁ চচ চব পাহৰি থাকিলোঁ এতিয়া মনত পৰিছে দে বাদাম বা কেঁচা বাদামটো আনি থৈ মানে ঘৰত দৰকাৰ হয় সেইটোৱে পাহৰি আহিলোঁ ইয়াত ভাবিলোঁ দেই লিখোঁতে মানে আপোনালোকৰ এনেকুৱা হয়নে বাৰু মাইকী মানুহসকলক যে বজাৰলৈ যোৱাৰ আগত যে লিষ্টখন বনায় লিষ্টখনত কিবা এটা হ'লেও থাকি আহে নাই বাৰু মোৰ কিন্তু থাকি আহে কিবা এটা হ'লেও আৰু কিবা এটা হ'লেও বেছিকৈ আহে এনেকুৱা নিচিনা বেকগ্ৰাউণ্ডলৈ মন নকৰিব আকৌ দেই গোটেই ওপৰত মানে একেবাৰে বস্তুৱে বস্তু আৰু ভৰ্তি সেইকাৰণে মন নকৰিব বেকগ্ৰাউণ্ডলৈ বাকী মই বস্তুখিনি সামৰি সোধোৱে লওঁ তেতিয়াহ'লে তাৰপিছত লগ পাই আছোঁ পংকজৰ আধাৰ আধি কাম এদাই হৈছে এতিয়া কৈছে মোৰ কাম বোলে মোৰ কাম এইখিনি বোলে মই বোলে সেইখিনি কাম কৰিব লাগিব বুজিছে এফালে দেৰিচনে আটা মঠি থৈ দিছিলোঁ অথনিয়ে আৰু এতিয়া মই ৰুটিখিনি বনাই ল'ম যিহেতু ৰুটিৰ লগত খোৱা হ'ব যিয়ে বনাইছে তো ৰুটিখিনি বনাম আৰু পোনকৈ যে তাৰ বস্তুখিনি বনাই হৈ গ'ল আৰু মানে আৰু অলপ বনাবলৈ বাকী আছে সেয়া সেইফালে পিঁয়াজ জলকীয়াখিনি মজাচে কাটি থৈ দিছে আৰু এইফালে মছলা ৰেডি কৰি থৈছে চচ ভিনেগাৰ আৰু এইটো চয়া চচ টমেট' চচ চব মানে সি ৰেডি কৰি থৈ দিছে সেইখিনি বনাব আৰু মানে আৰু লগতে এইফালে আছে এই আদা নহৰু পেষ্ট কৰি ৰাখিছে মানে চব ৰেডি আৰু তাৰপিছতে এইটো মানে ময়দা দি বনাইছিলে যেনে গোটেই নক'ব আৰু বস্তুখন ইফালে সিফালে গোটেইখিনি বস্তু বস্তু হৈ আছে এইখিনি আৰু এইখিনি এইখিনি পূৰা বনাই থৈ দিছে বন্ধা পকোৰাখিনি তাৰপিছত ইয়াৰ পৰাও আকৌ কিবা কিবি বনাব পাছত দেখোন প্ৰথমতে মই ৰুটিখিনি বনাই লওঁ আহিব আৰু নিশ্চয় ভাত পানী বনাই আছে সেই প্ৰায় ৰুটিখিনি হৈছেগৈ আৰু এয়া মাত্ৰ তিনিখন ৰুটি আছে বনাবলৈ তাৰপিছতে আৰু তাৰপিছত পংকজৰ তাল পাকঘৰ হৈ গ'ল এতিয়া বনাই আৰু পংকজে বনাবগৈ এতিয়া তাৰপিছত চোৱা পাশত মই এতিয়া আজৰি এতিয়া পানী গৰম কৰিব লাগিব যিটো গৰম পানী খাই থাকোঁ ঠাণ্ডা পানী খালে বেমাৰ হ'ব বুলি ভয় লাগে ঠাণ্ডা দিনকেইটা আৰু যাবলৈ হ'ল আৰু এতিয়া কিন্তু গৰম পানী খাই আছোঁ গোটেই ৰুমটো মানে ধোঁৱা ধোঁৱা নিচিনা হৈ থাকিলে ৰ'দাখি এইবিলাক খুলি দিছোঁ ভেণ্টিলেটৰ খোলাই আছে তথাপিও কেলে মান ধৰা ধোৱা কৰিলো ৰুটি বনাই আছিলোঁ পুৰি বনালোঁ আকৌ কি চাইছোঁ আকৌ সেনেকৈ পাৰি হয় সি পানী পানী পিঁয়াজ পানী পিয়াঁজ আৰু

অ এইখন কি বনাইছা মানে কিনো নামটো পকৰি দেখিলো আৰু এইটো নামটো কি আকৌ মঞ্চুৰিয়ান বুলি কয় নেকি খেলি মেলি কৰি দিলা ভৰখাই গ'লো এইটো কেনেকৈ ক'লে যেনেকে যেনেকে চব ভৰসাই গলো দে মই হাৰ্ট ফেইল কৰা মাৰিব আজি বন্ধ কৰি দিম ৱাই ফাই কানেকশ্যন বন্ধ কৰি দিম কিতাপ চবাই চবাই চাবা বটলা লৈছে বটলা হ'ব দেশৰ কথা মোক নালাগে নহয় দেশে দিবি নি মোক খাবলৈ হ'ব নেকি এইবোৰ হৈ গ'ল এতিয়া মাংসখিনি লৈ গৈছে গাঁৱৰ ঘৰতো জান নে জানো কেৱ ন হে ছাৰ সেই পুখুৰী টোকাতকৈ নকৰাই ভাল মই এতিয়া খালি ঘূৰি থকাই ভাল হ'ব এতিয়া আৰু হা নাজি চিঞৰি চেই মোৰ কিমান বাৰ ভয় খাইছে বাৰু আপোনালোকৰ ঘৰত এনেকুৱা হয়নে কেইবা ভয় খাইছোঁ ঠিক নাই একদম এনেকুৱা জোচে চুই দিয়ে নহয় বিচনাখন ঢাপ ঢাপ মাৰি কেইবাৰ পৰা ভয় খাইছোঁ আজি হাত মানে অকণমান ঢিলা মানুহ থাকিলে যাবগৈয়ে পুৰিলে এইখিনি হৈ গ'ল এতিয়া পংকজৰ টেষ্ট কৰিবলৈ কৈ আছে দেই এইখিনি ই আকৌ এতিয়া চেকেণ্ডকেইটা বনাব এনেকৈ টেষ্ট কৰি চাওঁ আৰু এতিয়া আনিছোঁ কাটা চামুচ বালা বালা কৰি পেলাইছোঁ কমনে গম বহু পাম বহু পাম আৰু সেই চেকেণ্ড ফটা বনাই আছে আকৌ মানে দুবাৰ বনাম বুলি ভাবিছে দুবাৰ দুবাৰকৈ বনাই দুটা হ'লে মানে তেনেকুৱা হ'লে ন তাৰপিছত আপোনালোকে আমাৰ ফালে আহিব খুৱাম আমাৰ ফালে প্লেট আনি লৈছোঁ পিঁয়াজ তাৰপিছতে ভেজ মঞ্চুৰিয়ান আৰু এইফালে পুৰি এনেকুৱা মাজে লাগিব আৰু এইফালে লৈ লৈছে পূৰা খাবা আইটাম মই খাল সেইবোলে খাবলৈ লৈছোঁ পূৰা আৰু এখন চামুচাখিনি হ'ব দিয়াখনে খা ন অঁ ৰুটি আৰু চিকেন মঞ্চুৰিয়ান খাবলৈ লৈছোঁ আজি দেই চিকেনৰ কথা ভাবি থাকোতে চিকেন মন যোৱাৰ বিষয় মানে ভেজ মঞ্চুৰিয়ান খাইছোঁ মন যোৱাৰ বিষয় ন আৰু খাই সচাই বহুত বেছি ভাল লাগিছে একদম ৰেষ্টুৰেণ্ট টাইপ লাগিছে আৰু আপোনালোকৰ ভিডিঅ'টো চেকেণ্ড পালে জনাব আৰু নেক্সট ভিডিঅ'ত লগ পাম তেতিয়াহ'লে বা